নমস্কাৰ বন্ধুসকল, বৰ্তমান মই তেহেঁতৰ পৰা ঘৰলৈ গৈ আছোঁ আৰু আজি মোৰ লগত বাইক নাই। মই আজি নতুনকৈ এখন চাইকেল ল'লোঁ, চ' চাইকেল চলাই চলাই আহি আছোঁ তাকো অকলে অকলে। চ' ভাবিলোঁ ইয়াতে ৰখোঁ আৰু বহুত দিন চাইকেল চলোৱা নাই, চ' ভাবিলোঁ যে এটা ব্লগ বনাওঁ। চাই লওক, ধুনীয়া প্লেচ এটাত আছোঁ বৰ্তমান। মই বৰ্তমান ঘৰলৈ গৈ থাকোঁ, তেতিয়ালৈকে আপোনালোকে চাইকেলৰ চিনেমেটিক শ্বৰ্টখিনি চাই লওক। যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। You.